Namaskar, Khobor Live har din tur bikhik bhinna prantor khobor aur hoite studio tmai porismita. Baksa zilar Khalbari mahkuma khodoror akhari hikkhanusthan Khalbari mahabidyaloyot gothon kora hol prakton chatro chatrir sangstha. Mahabidyaloy khonor prekkhagihot upadhyaksha Dr. Dulen Bohumatarir sabhapotittot onusthito hua sabhat gothon kora hoy komiti khon. মহাবিদ্যালয় খনৰ প্ৰাক্তন ছাত্ৰ-ছাত্ৰী সকলক লৈ 11 জনীয়া এখন কমিটি গঠন কৰা হয়। মহাবিদ্যালয় খনক বিভিন্ন দিশত আগবঢ়াই নিয়াৰ বাবে এই কমিটিখন গঠন কৰা হৈছে। আজি আমাৰ হালবাৰী মহাবিদ্যালয়ৰ এখনি গুৰুত্বপূৰ্ণ সভা অনুষ্ঠিত হৈ গ'ল। এই সভাখন আছিলে আমাৰ কলেজৰ পৰা কলেজৰ যিখিনি ছাত্ৰ-ছাত্ৰী অৰ্থাৎ প্ৰাক্তন ছাত্ৰ-ছাত্ৰী তেওঁলোকৰ এখন মিটিং হৈ গৈছে আৰু এই মিটিঙত আমি আজি আমার কলেজের এই ছাত্র ছাত্রীক লই আমি এখন প্রাক্তন ছাত্র সম্মিলন অর্থাৎ এলামনি এসোসিয়েশন আমি গঠন করেছি আর ইয়াত আমার কলেজের পর ওলাই যা সকল প্রাক্তন যখন সাধারণ সম্পাদক আসে লগতে যিখিনি আমার বিভিন্ন ফিল্ডত সুনাম অর্জন করা যিখিনি ছাত্র ছাত্রী আসে এই ছাত্র ছাত্রীখিনি আজি আহিছে আমি যদিও আমার কলেজের পর হাজার হাজার লড়া ছালী ওলাই গেছে তথাপি আমি বাছনি করি আমার যখন লড়ি আমার কলেজের বিভিন্ন কার্যপন্থাত আগভাগ লওয়া যখন ছাত্রছাত্রী আসে আগ্রহণ ছাত্রছাত্রী আসে এই ছাত্রছাত্রীসল আমি আজি মাতিছো আর আমার আমি চিঠি দিয়া সকল ছাত্রছাত্রী আজি আজি আমার মজার উপস্থিত হয়েছে আর তেওঁলোকর যেটু কলেজের পরিজয় কলেজের প্রতি যেটু অনুভব এই অনুভবও আজি ইয়াতে ব্যক্ত করেছে আমিও আমার শিক্ষক সমাজের শিক্ষকবৃন্দরপরা যেটু ইয়াত আহি আমার মাজত উপস্থিত হয়েছে আমি আদরণি জানাইছিল আর এই সভার যে উদ্দেশ্য আসে যে আগন্তক সময়বর যেটা আমার কলেজের সর্বাঙ্গীন উন্নয়ন এই উন্নয়নে যাতে আমার প্রাক্তন ছাত্রছাত্রী সকলে যাতে আগভাগ লোক পারে আর কলেজখন কেনেকৈনো সর্বাঙ্গ সুন্দন করব পারে ইয়ার যেটু কার্যপন্থা এই কার্যপন্থা লওয়া আমার প্রাক্তন ছাত্রছাত্রীসকলে যাতে অংশগ্রহণ করব পারে সেই কারণে আজি আমি এলামনি এসোসিয়েশন গঠন করেছি এই সভাত মহাবিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ জগতচন্দ্ৰ বহুমতাৰী উপাধ্যক্ষ ডক্টৰ দুলেন বহুমতাৰী অধ্যাপক হেমন্ত বড়ো ত্ৰিদীপ ৰঞ্জন ঠাকুৰিয়াকে ধৰি মহাবিদ্যালয়খনৰ আন কেইবাগৰাকীও অধ্যাপক অধ্যাপিকাৰ লগতে প্ৰাক্তন ছাত্ৰ-ছাত্ৰী আৰু মহাবিদ্যালয়খনৰ বৰ্তমানৰ ছাত্ৰ-ছাত্ৰীসকল উপস্থিত থাকে লিডুৰ 315 নং ৰাষ্ট্ৰীয় ঘাইপথত পুৱতি নিশা সংঘটিত হ'ল এক ভয়ংকৰ পথ দুৰ্ঘটনা AS01LC5782 নম্বৰৰ এখন ট্ৰাক আৰু AS23AC5375 নম্বৰৰ ডাম্পাৰৰ মুখামুখি সংঘৰ্ষত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হ'ল ডাম্পাৰখনৰ চালকগৰাকী আঘাতপ্ৰাপ্ত ডাম্পাৰৰ চালকগৰাকীক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে অভিযোগ অনুসৰি প্ৰতিনিশাই মাৰ্ঘেৰিটা মহকুমাৰ বিভিন্ন অঞ্চলৰ লগতে লিডু লেখাপানী পথত চোৰাং কয়লা সৰবৰাহ কৰিবলৈ অহা ডাম্পাৰ ট্ৰাক আৰু টাটা ডি আইৰ দৌৰাত্ম বৃদ্ধি পোৱাৰ সাধাৰণ পথচাৰীৰ যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে যদিও এই ক্ষেত্ৰত নীৰৱ আৰক্ষী প্ৰশাসন ইফালে শিৱসাগৰতো 37 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা AS25CC1733 নম্বৰৰ নৈশ বাছত পিছফালৰ পৰা খুন্দা মৰা BR06GD4336 নম্বৰৰ AS25CC1733 নম্বৰৰ নৈশ বাছত পিছফালৰ পৰা খুন্দা মৰা BR06GD4336 নম্বৰৰ 16-চকীয়া ট্ৰাকৰ এই দুৰ্ঘটনাত অতি কমেও নৈশ বাছৰ 25 গৰাকী যাত্ৰী আহত হয় যি সময়ত চৰকাৰ তথা সমাজৰ বিভিন্ন সংগঠনে বাল্য বিবাহ বন্ধ কৰাৰ দাবী জনাই আহিছে তেনে সময়তে তেজপুৰৰ লালমাটি থানাৰ অন্তৰ্গত দ পৰ্বতীয়া সাউদৰ চুবুৰীত অনুষ্ঠিত হয় এখন বাল্য বিবাহ প্ৰশাসনৰ কঠোৰ নীতি নিয়মক বুঢ়া আঙুলি দেখুৱাই তেজপুৰ দ পৰ্বতীয়া সাউদৰ চুবুৰীৰ এজন লোকে দ্বাদশ শ্ৰেণীত পঢ়ি থকা পুত্ৰৰ লগত শিৱসাগৰৰ দশম শ্ৰেণীত পঢ়ি থকা এগৰাকী ছাত্ৰীক পলুৱাই আনি যোৱা নিশা বিয়া পতাৰ যুঁজা চলাওঁতে তেজপুৰ লালমাটি আৰক্ষীয়ে নাবালক নাবালিকা দৰা কইনাক আটক কৰে এই গোপন সূত্ৰে গম পালোঁ যে এনেকুৱা হেৰি আপোনাৰ এই চাউদৰ চুবুৰী দ পৰ্বতীয়া তাতে এখন বাল্য বিবাহ মানে হৈ আছে হৈ মানে যোজা কৰি আৰু তেওঁলোকে খানা চানা বনাই আছে আৰু তাৰপিছতে এনেকুৱাকৈ ছোৱালীজনী শিৱসাগৰৰ পৰা মানে পলুৱাই লৈ আহিছে আহি তেওঁলোকৰ ছোৱালীৰ দেউতাক মাক
আৰু ল'ৰাৰো মাক দেউতাকে ইহঁতৰ ল'ৰাৰ ঘৰত মানে এইটো মানে হেৰি কৰি আছে আপোনাৰ বিয়াৰ যোজা প্ৰস্তুত যোজা চলি আছে কিন্তু হেৰি হ'ব নাপালে আৰু এতিয়া আমি আহি পালোঁ গম পাই এতিয়া তেওঁলোকক বৰ্তমান তেওঁলোকক সোধপোছ কৰিলোঁ বয়সৰ হেৰিটো চালোঁ তেওঁলোকৰ বয়স ওঠৰ ল'ৰাটোৰ 19 বছৰ ছোৱালীৰ 18 বছৰ বুলি কৈছে এতিয়া গতিকে আমি চাওঁ এতিয়া কি কৰিব পৰা যায় আইনমতে আমি হেৰি কৰিম আৰু লাহৰী ঘাটত অবৈধ কাঠ মিল উৎখাত মিলত ব্যৱহৃত মেচিন সহ কাঠ জব্দ কৰিবলৈ সক্ষম হয় বন বিভাগে মৰিগাঁও জিলা বন বিষয়া দেৱব্ৰত গগৈৰ নেতৃত্বত চলিছিল এই অভিযান উল্লেখ্য যে মৰিগাঁও জিলা লাহৰী ঘাটত দীৰ্ঘদিন ধৰি অবৈধভাৱে চলি আহিছিল কেইবাটাও কাঠ ফলা মিল নগাঁও বন প্ৰতিৰক্ষা বাহিনীৰ সহযোগত নগাঁও আৰু মৰিগাঁও বন বিভাগৰ যুটীয়া অভিযানত দুটাকৈ অবৈধ কাঠ ফলা মিল উৎখাত কৰা হয় নগাঁও বন সংমণ্ডলৰ বিষয়াৰ নিৰ্দেশ মৰ্মে আমাৰ বন প্ৰতিৰক্ষা বাহিনী আৰু আমাৰ সদৰ ৰেঞ্জ নগাঁও আৰু আমাৰ মৰিগাঁও ৰেঞ্জৰ তিনিওটা গোটৰ সমূহ বিষয়া কৰ্মচাৰী আহি আজি আমি এটা মিল উৎখাত কৰিবলৈ সক্ষম হ'লোঁ আৰু ইয়াত এইটো অবৈধভাৱে চলি আছিলে আৰু এই যিটো অভিযান আমাৰ পৰৱৰ্তী সময়তো চলি থাকিব আৰু আমাৰ বিশেষকৈ আমাৰ আজি প্ৰটেকশ্যন ৰেঞ্জ অফিচাৰ শইকীয়া ৰাজেন শইকীয়া আছে আৰু আমাৰ সদৰ ৰেঞ্জৰ বিষয় বিষয়াসকল আছে গতিকে আমাৰ